খুজ হয় খর দেখা বুড়াই উমারে সুন্দর এ কামর নমুনা দেখি সকু হয় তোর রানী সুপন যায় তোর বাবর ফালে মিলিলে নিমিলে কি ফালে বক নামে দুতে দিন যায় এ বলু হায় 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 এ সকু রাগতে ঘতে রাজনীতি সকি পারি বহিলনে দুর্নীতি কতনু কি সমস্যার কাহিনীও নপরে ইতি লাহরি গাঁও পঞ্চায়ত নিত নিত দেখো নতুন নাটক কিনো কম সকলো উলত পালত হে লাহরি গাঁও পঞ্চায়ত হে লাহরি গাঁও পঞ্চায়ত লাহরি গাঁও পঞ্চায়ত পঢ়োতে নিউজ বনাও নে সিনেমা বনাও চিনেমেটিক নিউজ মানে ইনফৰ্মেশ্যনৰ সমানে সমানে মানুহক চকুৰ সুখটো দিব লাগিবতো বাৰু যি সুখ দিয় দিবি আগতে মই গাড়ীৰ অসুখটো মাৰি লওঁ অঁ তেনে আজি চাগে বৌ পঞ্চায়তলৈ অহা দেৰি হ'ব তাকেহে অ' বাৰু মই বৌ পঞ্চায়তলৈ লৈ আহিম বাৰু অঁ দাদা অ' ইউ টাৰ্ণ মাৰিলে যে দৰকাৰী খুৰী হে কোনফালে যায়নো আইঅ মইনো তোমাৰ কোনফালৰ খৰিয়া হলো এই পঞ্চায়তৰ ফালে দিনো কেনি যাম নহয় মানে আপোনাক আগতে ইমান সোনকালে দেখাৰ অভ্যাস নাই যে সেইকাৰণে সুধিলো নহয় মানে আজি অকণমান আগতীয়াকৈ যাম বাবুটো পৰীক্ষা চলি আছে যে বাবুটোৰ পৰীক্ষা পৰীক্ষা শেষ হোৱাৰ পিছত আপুনি গৈ কি কৰিব প্ৰশ্নবোৰ সুধিম আকৌ কোনটো কৰিলে কোনটো নকৰিলে তাৰ পাছত ভুল উত্তৰবোৰ কি হ'ব আপুনি প্ৰশ্ন সোধাৰ লগে লগে চাগে ভুলবোৰ শুদ্ধ হৈ যাব বহীত ধেমালি কৰিছানে অঁ 330% কৰিছো আপুনি ঘৰত ভাত কেইটামান বাঢ়ি দি খাই শুই থাকিবলৈ দিয়ক তেহে এইটো পৰীক্ষা দিবলৈ জোৰ পাব অঁ ন আজি তাকে কৰিম অফিচলৈ কোনোবা আহিলেনে আহিছে এই ছেক্ৰেটেৰী ছাৰ আৰু খগেন্দা আহিছে কিয় আহিছে বাইদেউ এতিয়া কি সময় ৰাতিপুৱা সময় ৰাতিপুৱা ৰাতিপুৱা মই দোকানহে খোলো পঞ্চায়তৰ তলা নোখোলো নহয় কেতিয়া কোন আহিছে কিয় আহিছে এইবোৰ হিচাপ ৰাখিবলৈ এইবোৰ হিচাপ আপুনি পিলিঙাৰ হাতত পাব আইঅ খং কিয় কৰিছা খগেন বোলাজন কিয় আহিছে হয় দিবলে কি টেনচন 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 কিয় নলম আপনার লগত যদি এটুকে চলেহেতেন আপনি কি করলেহেতেন মই বুঝি পাইছো বাৰু কিন্তু আপুনি বিভাগীয় কার্যালয়লৈ নগৈ ডাইরেক্ট পেনশন বিচাৰি অহা কথাটোহে মোৰ বাবে বৰ আশ্চর্যজনক হেৰি বহুত চিঙিলো কি চেণ্ডেলৰ ফিতা আৰু বহুত পুৰিল কি বাইকৰ তেল এটা মই বাইক এনাও বাদ দিছো ক'ত যোৱা নাইহে কারেকশ্যনৰ নামত সব ফেক ভাওনা গতিকে আই হেভ ডিচাইড পেনশন দমক লাগিবই আপোনাৰতো ভুল হ'ব পাৰে সংশোধনৰ বাবেইতো অফিচৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰিছো শিক্ষক হৈ তাঁত পাতি কৰিবলৈ পাৰি নেকি ইফালে অফিচ টাইম আৰু স্কুল টাইম একেই কিমান আৰু অৰ্ধছুটি ল'ম এতিয়া বিভাগে যিটোহে বাঘে ধৰা দিয়ে মুঠৰ ওপৰত চব হাইৰাণ বুজিছো ডাঙৰীয়া বুজিলে নহ'ব মোক ব্যৱস্থা লাগে বহুত অফিচাৰ বুজি বুজি সলনি হৈ গ'ল আপুনি মোৰ ওপৰত বিশ্বাস ৰাখক চব ৰাখিলোঁ মোক মুঠতে ব্যৱস্থা লাগে মোক ফাইনেল উত্তৰ লাগে মই জীয়াই আছোনে নাই ওচৰলে কি হল কি চলি আছে ক'ত এতিয়া আকৌ সি একো নজনাটোৱেই হ'ল পেঞ্চনৰ কেছটো অ পেঞ্চনৰ কেছটো অ মই প্ৰেচিডেণ্ট ছাৰৰ লগত কথাটো পাতিছো আমাৰ মাৰ পেঞ্চনৰ কথাটো হেই তোৰ মাৰ পেঞ্চনৰ কথা সোধা নাই খগেনৰ কেছটো কি হ'ল সেইটো সুধিছো মই নাজানো চালাকি হা চালাকি মই কি চালাকি কৰিলোহে
মই যিটো জানো জানো বুলি কম আৰু যিটো মই নেজানো নেজানো বুলি কম হা তই মানে কোৱাত নাই আপুনি বৰ কামৰে হেৰি ছেক্ৰেটেৰী ছাৰৰ লগত খগেনে কথা পাতিছে ঘৈণীয়েকৰ বৃদ্ধ পেঞ্চনৰ কথা গিৰিয়েক জিন্দা থাকোঁতে বিধৱা পেঞ্চন অঁ তেনেকৈ ছেক্ৰেটেৰী কি ক'লে মই নেজানো ছেক্ৰেটেৰী আকৌ নাজানো বুলি ক'লে কিয় এ মই সেইটো কোৱা নাইহে মই কৈছো যে খগেনৰ লগত ছেক্ৰেটেৰী ছাৰে কি কথা পাতিছে মই সেইটোহে নাজানো সেইটোতো ময়ো জানো তোৰ লগত এনে টাইম বৰবাদ কৰিলো অকলে আহিলা যে আৰু কাক কাক লৈ আহিব লাগিছে তুমি কি আনিবলৈ গৈছিলা মেকানিক ক'ত আনিলা এই জেপত ৰবাহে মেকানিক বিচাৰোঁতে বিচাৰোঁতে সাংবাদিকৰ বাইক এই মোৱা হ'ল চিধা চিধি গুচি আহিলো এতিয়া মই যাম কিহত তুমি ইচ্ছা কৰিলে মোক কোলাটো যাব পাৰা তাৰমানে আজি গাড়ী ঠিক নহয় কণ্ডিশ্যন তেনেকুৱাই এতিয়া এয়া কণ্ডিশ্যন চিফ মিনিষ্টাৰ হোৱাৰ সপোন দেখুৱাই দেখুৱাই আমোৱালে এতিয়া ঘৰৰ পৰিবহণ ব্যৱস্থাটোৱে ঠিক কৰিব পৰা নাই তুমি সক্ষমতাক লৈ প্ৰশ্ন কৰিছা নেকি অকল ময়ে নে আৰু কোনে কোনে কৰে এতিয়া এইবোৰ ডিছকাছ কৰি থাকিব মোৰ একেবাৰে সময় নাই ডিছকাছ নহয় ডিছকাছ আমাৰ ফালে তেনেকৈয়ে কয় যিয়ে নহওক মুঠৰ ওপৰত মই বৰ হৈ গৈছো এনেকে বহিলে মানুহে কি বুলি ক'ব উঠাছো নে এনেকে বহি থাকিলে মানুহে মানে হেৰি কৰা বুলি ভাবিব পাৰে উঠা না তোমাৰ মানে এই শাড়ীখন বেয়া হৈ যাব উঠাচোন উঠা ইউ আৰ চ' চুইট নিউজৰ কাৰণে এটা ভাল ষ্টৰী নাই ছাগলীও কুকুৰ এটাক নাকামোৰা পৰিস্থিতি কি হ'ব মানে এই এছাইনমেণ্ট এডিটৰ মানে ষ্টৰী বিচাৰি কামোৰ দি আছে একো নহ'লে মই দিওঁ কি হেল্ল' দাদা ভালে আছে খবৰ খাতি বাদ দিয়ক হে এতিয়ালৈকে এটা ভাল ষ্টৰী নাই মোৰ বাৰু আই কাৰ্ডখন কি জাগ দিবলৈ থৈছে নেকি মই দিছোঁতো নিউজ কি দিছে বিদায় সম্ভাষণ অনুষ্ঠান আৰু বঁটাৰ বিতৰণী সভা আৰু নহয় প্ৰটেষ্ট দুটামান আছিলে দাদা আমাৰ ৰুম চুম নোহোৱাকৈ সাংঘাতিক শ্বেয়াৰ হৈছে নহয় কিবা এটা কওক আকৌ নহয় মানে দাদা মোৰ অকণমান গাটো বেয়া গাটো বেয়া আছে যদি তোমাৰ কথাটো অলপ বেয়াই হৈছে ডাক্তৰ দেখাই লওক আৰু সময় সুবিধা মিলাই আপুনি বুম আৰু আই কাৰ্ডখন চমজাই দি যাব বুজিছে নহয় মানে দাদা হেৰিয়ে ঠেই ফোনটো কাটিলে এতিয়া মই লাখ লাখ শ্বেয়াৰ হোৱা নিউজ ক'ৰ পৰা গোটাওঁ আজি এই খগেন দাক মূৰত মাৰি হ'লেও কিবা এটা নিউজ উলিয়াবই লাগিব অঁ হয়দা অঁ দা অঁ হয়দা এই হ'লগেনে কি বৌৰ বিধৱা পেঞ্চনটো মানে খগেন দা মই কিন্তু আপোনাৰ ওচৰত এটা সহায় বিচাৰি আহিছো আৰে মই অসহায় হৈ আছো আৰু তোক কি সহায় কৰিব লাগে মই আপোনাৰ এই অসহায় অৱস্থাটোৰ ওপৰত এটা নিউজ কৰিম এজন বিষয় শিক্ষকৰ আৰ্তনাদ ঐ দুবাৰকৈ যে বাইক লৈছিলি বজাৰ জানো মোৰ কাম নাই আৰু মানে দাদা হেৰি আৰু মানে ফুল ষ্টৰিটো নহ'লে মানে চেনেলে নিউজটো নবজায় বাৰু এতিয়াও হ'ব বিশেষ চিন্তা কৰিব লগা নাই আপুনি এটা কাম কৰক অহ এই মোবাইলটো ধৰক আহ আহ এই ৰঙাটো টিপি দিব দেই আৰু ওপৰত অকণমান জেগা ৰাখিছেনে মানে মোৰ ওপৰত আহ আহ ঠিক আছে যাম খোজকাঢ়ি যে ট্ৰান্সপ্লেণ্টেশ্যনৰ প্ৰব্লেম অ' ট্ৰান্সপ্লেণ্টেশ্যন কি ট্ৰান্সপ্লেণ্ট কৰালে গাড়ীখন বেয়া হৈছে অ' ট্ৰান্সপৰ্টেশ্যন মানে অ' সেইটোৱে আমাৰ ফালে তেনেকৈ কৈ চাগে আচ্ছা শুনা না তুমি এতিয়া ক'ৰ পৰা আহিলা মই অফিচৰ ফালেই গৈছিলোঁ আছেনে অ' লৰচৰ কৰিব নোৱাৰে নহয়
কি কোনে নোৱাৰে? কোনেও নোৱাৰে। অফিচটোৱেতো নিজে নোৱাৰেও, বেলেগেও লৰাব নোৱাৰে। ধেত টকৰাটো মই ছেক্ৰেটাৰী কথাহে সুধিছো। তেওঁ নোৱাৰে। অ মই কৈছো যে ছেক্ৰেটাৰী অফিচত আছে নে নাই? আছে, তেওঁ আছে, কিন্তু তেওঁ উঠিব নোৱাৰাকে বোলে কোনোবাই পেঞ্চনৰ টেনচন এটা দি গ'ল। পেঞ্চনৰ টেনচন? নিশ্চিতভাৱে দৰ্শক মণ্ডল, কি হ'ল? এই তোৰ কোনোবা এছাইনমেণ্ট কামোৰৰ ফোন আহিছে, কাটি দিয়ক। আৰম্ভ কৰ। দৰ্শক মণ্ডলী, নিশ্চিতভাৱে আপোনালোকে চাবলৈ আৰম্ভ কৰিছে ফাৰ্ষ্ট নিউজ চৌধ্য বেগেৰে কাটিব। কাটি দিলো নহয়, এবাৰ ধৰিব লাগিব। দে আৰম্ভ কৰ এতিয়া। আগৰখিনিৰ লগত জইন কৰি দিম বাৰু। হয় দৰ্শক মণ্ডলী, এই মুহূৰ্তৰ এটা খবৰে আপোনালোকক আচম্বিত কৰি তুলিব। এজন বিষয় শিক্ষকে নিজ পত্নীৰ বাবে বিচাৰিছে বিধৱা পেঞ্চন। এইটো আপুনি কি কৰিছে? মিউজিকটো লাগিবতো। সেইটো এডিটৰে দিব। আপুনি কেমেৰা ধৰক। হেল্ল' এছাইনমেণ্ট কামোৰ, কওকচোন। খালে কি কৰিলো মই? আৰে তেওঁ কামোৰ বুলি ক'ব নেলাগিছিলতো। আৰে তোৰ তাতে লেখাই আছিলো। লিখা থাকিলেও তেওঁৰ নামটো বাক উপাধিটো কামোৰ নহয়তো। হে, মোৰ চাকৰি গ'ল। নাযায়, মাত্ৰ নিউজটো বজা। কি বুলি বজাম? স্বামী জীৱিত অৱস্থাত পত্নীয়ে পাব বিধৱা পেঞ্চন। ছাৰ এতিয়া কি কৰিম? নিয়ম মতেতো এতিয়া যাবই লাগে। মই সেইটো কথা কোৱা নাই, বিষয়টোৰ কি কৰে? বিষয়হে আহি থাকিব, হৈ থাকিব। কিন্তু ছাৰ কথাটো ভাল হোৱা নাই। এই পেঞ্চনটোৱে যদি গোটেই কথাবোৰ উলট পালট লগাই দিয়ে পিছত কিন্তু জঞ্জাল হ'ব। উপেনে একো নকৰে, তাৰ কাম দুদিন পিছত হ'লেও কথা নাই। উপেনে আকৌ কি কৰিব? এই খগেন বোলা মানুহজনেহে কৰিব। খগেনে? সিটো মোক একো নক'লে। মোক ক'লে ছাৰ, বৰ নাচুৰবান্দা মানুহ দেই, বিষয়টোৰ বোলে বিচাৰ হ'বই লাগিব। বিচাৰ বাৰু কৰি থাকিম, কিন্তু সিটো মোক একো নক'লে, মাত্ৰ পেঞ্চনটো দিয়াৰ কথাহে ক'লে। তেওঁৰ সমস্যাটো অকণমান বেলেগ। এই সমস্যা থাকিলে সমাধান ওলাব। কিন্তু মানুহজন জীয়াই থকা কথাটো আমি পেঞ্চন দি কেনেকৈ প্ৰুফ কৰিম? কিবা এটা হৈ যাব দিয়া, এতিয়া খগেনে কি কৈছে সেই কথাটো কোৱা। তেওঁ মোক এনেকৈ ক'লে যে হয় মোৰ মানুহজনীক বিধৱা পেঞ্চন দিয়ক, নহ'লে মোৰ নামৰ আগৰ চন্দ্ৰবিন্দুটো কাটি শ্ৰী লগাই দিয়ক। এতিয়া মানে সমস্যাটো হ'ল চন্দ্ৰবিন্দুক লৈ। শুনোতেতো তেনেকৈ শুনিছোঁ। আৰু কি শুনিলি? আৰু কিবা ওলট পালট হ'ব বুলি শুনিলোঁ। কি ওলট পালট? মই আকৌ এনেকৈ কথা খুচৰি থকা মানুহক বেয়া পাওঁ। মই নিজেও কথা নুখুচৰোঁ আৰু লোকে খুচৰিলেও বেয়া পাওঁ। এইটো আকৌ বৰ সাংঘাতিক প্ৰফেশ্যনেল ল'ৰা। মই চাকৰিত থাকোঁতে সকলোৰে এইটো কাৰণে খাচ আছিল। আকৌ বোলে আপুনি ড্ৰাইভাৰ? গাড়ী চলোৱা মানুহ, তাতে আকৌ মেইন ইনফৰ্মেশ্যন থাকে। গাড়ীৰ লগতে কথা বতৰা ক'বলৈ শিকিব লাগিব। কথা চবাই চবাই আহি পঞ্চায়ত পালেহি। সকলোৰে আগতো পুতুকণ। হেৰি, পুতুকণ বুলি মোক নামাতিব? এই মৰমতে মাতিছো ল'ৰা। কোনো মৰম চৰম নাই, এই দেহাটোক লৈ চবেই নাম সলাওঁতে সলাওঁতে মোৰ অৰিজিনেল নামটো মই পাহৰি গৈছো। আচ্ছা ৰচোন, তই ইণ্টাৰভিউ এটা দিছিলি নহয়, কি হ'ল? এই ইণ্টাৰভিউ কথা নক'ব আৰু, দৌৰালৈকে ঠিকেই থাকিল। তাৰপিছত যেতিয়া জোকমাকবিলাক কৰে কঁকালত ফিটা দুপাক ঘূৰে। মই ব্যৱস্থা এটা কৰি দিব পাৰোঁ। শকত হ'বলে, শকত হ'বলে। সৰুৰে পৰা ঢেৰ ভীমকল খালো, ঢেৰ ভাত খালো, কামত নাহিল, চব ফৌ ফৌ। হেই, মই সেইটো কথা কোৱা নাই ও, মই লিংক এটা দিব পাৰোঁ। এইটোৱে বিচাৰি আছিলো। আমাৰ খবৰ বাবে নহয়। কাৰোবাৰ নাম লিখা আছে নেকি? নাম লিখা নাই, কিন্তু মোৰ আছে। পঞ্চায়তে কিনি দিয়া বস্তু। ঔৰে, কি অবান্তৰ কথা কৈহে আপুনি? চাকৰিটো এতিয়া আপুনি পঞ্চায়তৰ টকাৰেহে দিবনে? কাৰ চাকৰি? চাকৰি মই? সেইটো ক'ত ক'লোহে? মই চহী মাৰিবলৈ এই কলমটো বিচাৰি আছিলো। চাকৰি? এশ, দুশ, বিশ, ত্ৰিশ, চল্লিশ, পাঁচশ। নহয় অ', দুশ চল্লিশ নহয়, নহয় পাঁচশৰহে। গণতি কৰিছো মই আৰু হিচাপ দিছে আপুনি। খুচুৰা
দিয়াচোন কিবা এটা কৰি। পাৰিলে মই গোটেই এছ বি আই খুচুৰাখিনিকে দিলোহেঁতেন। এই ওলাব চোৱাচোন, দোকানখন হল মোৰ, কেছ বক্সটো মোৰেই। এতিয়া আপুনি জানিবনে মই জানিম? এই ইমাৰজেঞ্চি কাৰণেহে বিচাৰিছিলো। অ খুৰী, খুচুৰা নিদে নালাগে, কিন্তু খুৰী বুলি নামাতিবা দেই। অ নবৌ, মানে মই যিটো কুবেৰৰ কাৰ্যালয়ৰ সন্মুখত চাকৰি কৰি আছো, তাৰে কৰ্মচাৰীয়ে দিয়া অনুদানেৰে আজিৰ বিক্ৰী মাত্ৰ 240 টকা, আৰু 500টো ৰাখি যদি 260 টকা পিছত দিলে হয় লৈ যাওক। হ'ব হ'ব হ'ব, এতিয়া আপুনি সিমানখিনি দিলেই হ'ব। এই কেনেকৈ হ'ব বাৰু? আৰে মই কৈ দিম তো। কৈ দিলে নহ'ব নহয়, মোৰ বেলেগ বেলেগ জেগাত দিব লগা আছে। আপুনি কথাটো বুজা নাই। দেখিলা, এতিয়া মইহে নুবুজা হ'লো। কথাটো 100-200 টকাৰ কথা নহয়তো। অ 500 টকাৰ কথা। এই লাখত পাতি থকা কথাটো আপুনি একেবাৰে খুচুৰা খুচুৰি কৰি পেলালে। লাখত কওক, 500 টকা খুচুৰা দিয়াচোন। মানে কি বৌ খুচুৰা? মই একো বুজি পোৱা নাই দেখোন। এ তুমিহে লাখৰ কথা কৈ আছিলা। অহ, এইটো আকৌ বেলেগ অংক। এই ফোনত মানুহ এজনৰ লগত কথা পাতি আছিলো, আপুনি কি বুজিলে? মই মানে, এ বাদ দিয়া, তুমি মানে ফোনত কথা পাতি আছিলা? অঁ, কিবা এই 2 লাখ টকাৰ কণ্ট্ৰেক্ট এটাৰ কথা। বৌ পাই যাব দিয়া। কি খুচুৰা? পেঞ্চন। পেঞ্চনৰ টেনচনত হবলতি ঘটি, বেছিদিন নাথাকিবি হৈ সভাপতি, ফগুণৰ হাৱত নমৰে বুঢ়া গৰু, চকু দি থাকিলেও বুদ্ধিত মোতকে সৰু, নেমাৰিবি উস্তাদি ঐ ৰে সভাপতি, ফাদিল হব এদিন তোৰ দুৰ্নীতি, জনতাক ফুচুলাই কৰি আছ অংক, ধৰা পৰিলে হব তোৰ ধংসা। এই এনেবোৰ দম্ভালি বহুত শুনিলো, এনেবোৰ সেন গতি বহুত দেখিলো, দেখি দেখি ভাগৰিলো তোৰ তালি ভালি, ঘৰৰ পৰা ওলাব নোৱাৰ নোখোৱাকৈ গালি। পাব্লিক প্লেচত নহয় কথা, পাৰ্চনেল, ঘৰুৱা কথাত মই বহুত ইমোচনেল। সেইকাৰণেই কওঁ, চাই বুজি যুঁজত নামিবি, সিংহৰ লগত যুঁজাৰ ফল হাতে হাতে পাবি। হাঁহি মাৰি উৰুৱাই দিওঁ এনে উফাইডাক বাণী, উদাহৰণ দিবলৈ গৈ নিজকে তই সিংহ সজালি, দম্ভ এদিন কৰি দিম মই লণ্ড ভণ্ড, লক্ষী গোসাঁয়ে চোৱাই দিয়া নাম মোৰ সদানন্দ। নামতনো কি কথা, আহে আৰু যায়, কথাৰ ফুলজাৰি শুনোহে শুনো, কামত একো নাই, সময় নাই চুপতি মাৰিবলৈ মোৰ বাটত ৰৈ, সোনকালে ভাত খাওঁগৈ মই ঘৰত গৈ। পলাইছে, মই পিছে ভাত বহালো নে নাই, বহাইছো বহাইছো নিচিনা লাগিছে, কি কৰো, কিন্তু গেছটো অফ কৰাটো মোৰ মনত পৰা নাই, হৰি ক'ত ফচি গ'লো মই, খাম, ভাত নাখালেও গালি অন্তত খাম, এতিয়া আকৌ আনিবলৈ নগ'লেও গালি খাম নহয়, কি কৰোঁ, ভাত বহাবলৈ যাওঁ নে আনিবলৈ যাওঁ? অঁ তেতিয়াহ'লে এবাৰ বা কিবা কাম থাকিলে মই অফিচ ছুটি নলওঁ। কিয় কিয় মানে, আহিবহে লাগে, ৰাতি আহি বহি থাকিম ইয়াত। কি ৰাতি আহ তই? ৰাতি মানে তেখেতে কৈছে। হা, তুমি ৰাতি আহিবা ইয়াৰ লগত? নহয়, সিহে আহিব বুলি কৈছে। হা, তই পঞ্চায়ত অফিচত ৰাতি আহি কি কৰিবি, এই চৰিত্ৰটোৰ? এই আপুনি কথাটো বুজা নাই। হা, তই মোক বুজা নাই বুলি ক, এজন ৰিটায়াৰ্ড আৰ্মীক বুজা নাই বুলি ক, এই আপুনি মানে কথাটো বেলেগ ফালে নিছে। হয়, 10 পেক খোৱাৰ পাছত মানুহ হিলিলেও মোৰ কথা নিহিলে, আৰু সেই মানুহটোক তই কথা বেলেগ ফালে ঢাল খাইছে বুলি ক। 10 পেক মানে কিনো? 10 পেক মানে লাহৰি গাঁও পঞ্চায়ত।